Sunday মানে পানীত আছে কাৰণে যেনিবা এই ডিমটো যেনিবা ফুটি যোৱা নাই যদি এইটো What's up guys, my name is Gubin, you are watching Traveling Fundays. So guys, স্বাগতম জানাইছে এটা নতুন কমেডি ভিডিওলে। মোৰ লগত আছে মিস্টাৰ একদম পুৰা কমেডি এক্সপাৰ্ট মিস্টাৰ প্ৰণৱজি। একদম গৰমত উঠি অৱস্থা নাইকিয়া হৈ গৈছে, তাৰমানে জুল হৈ গৈছে, তাৰ বৰষুণ দিয়া নিচিনা এ কৃষ্ণ বৰষুণ দি দিয়ে গৈ ঠাণ্ডা কৰি দে এতিয়া আমি ঠাণ্ডা এই নাগেশ্বৰৰ গৌ এইকেইটা নাগেশ্বৰৰ গৌ আমাৰ গৌ নাই, নাগেশ্বৰৰ গৌকেইটাকে চাইছোঁ আৰু আগলৈ গৈ আছোঁ যেনিবা জংঘলৰ ভিতৰে ক'ত গৈছোঁ নাজানো আৰু মুঠতে ফুৰিব লাগে আৰু ফাইনেলি মানে আমি মেইন ৱাটাৰফলটো পাই গ'লোঁ। আপোনালোক কৈছিলে আজি কমেডি ভিডিঅ'ত পূৰা কমেডি হ'ব, চ' পূৰা আৰু ডান্সিং দাবাং ষ্টাৰ্ট হ'ব আৰু 1 2 আমি যে ট্ৰেভেলিং ফান্ডাৰত हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सके ऐसी जी अब चाहे जिंदगी ऐसी जी अब चाहे जिंदगी है অ'কে গাইজ, এইটো ৱাটাৰফল চালোঁ। এতিয়া মেইন যোনটো ওপৰত আছে ৱাটাৰফল সেইটো চাবলৈ যাম, তাত অলপমান কষ্ট কৰিব লাগিব। ত' মিষ্টাৰ প্ৰণৱজিও আছে, ময়ো আছোঁ। ত' এতিয়া ব'লক আমি গৈ থাকোঁ আৰু একদম ওপৰৰ ৱাটাৰফল। গাইজ ফাইনেলি এই পাহাৰটো বগাবলৈ ৰেডি। চ' এইটো দেখিলে পাইছে, এই পাহাৰটো বগাব লাগিব, বহুত সাৱধানেৰে বগাব লাগিব গাইজ। ফাইনেলি কষ্ট অন্তত দেখিবলৈ পাইছে, এই তলৰ পৰা বগাই আহিছোঁ, এই ভাইসকলো বগাই আহিছে। চ' এই আছক গোটেই জংঘল আৰু পাহাৰ, এয়া মিষ্টাৰ প্ৰণৱজিয়ে ব্লগিং কৰি আছে। এই ট্ৰেভেলিং ফান্ডে ব্লগিং কে আছে, এতিয়া বলা গৈ আছে। অ'কে গাইজ, ফাইনেলি আহি পাই গ'লোঁ মেইন ৱাটাৰফলটো। এইটো চব কিমান ওপৰ, একদম বঢ়িয়া। ত' ইয়াৰ এটা চিনেমেটিক ভিডিঅ' চাই লওক আৰু লগতে বহুতো ভাইসকল আহিছে গা ধুবলৈ ধুনীয়াকৈ, ইমান গৰমৰ বতৰ। কালো কিসমারেলি মাই বাঁধে করিবানা তিমলাই হৃদয় রেলি মাই বিতাউলা জীবন কালো কিসমারেলি মাই বাঁধে করিবানা তিমলাই হৃদয় রেলি মাই বিতাউলা জীবন। Okay guys, finally waterfall Sunday মানে है গাইজ, এইটো ডাইনাছৰৰ ডিম দেখিছে, ইমান ডাঙৰ। এইটো এতিয়া পানীত আছে কাৰণে যেনিবা এই ডিমটো যেনিবা ফুটি যোৱা নাই। যদি এইটো গৰম হৈ যায়, এইটো মানে ফাটি একদম পূৰা ডাইনাছৰ ওলাই আহিব মানে। ফাটি একদম পূৰা ডাইনাছৰ ওলাই আহিব মানে। আৰু যদি ডাইনাছৰ ওলাই আহে তেতিয়া চেচ আৰু আগলৈ গৈ থাকোঁ, ব'লক গাইজ।